নমস্কাৰ সকলোকে পুংখানুপুংখ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি আসাম ডিষ্ট্ৰিক্ট মেপৰ বিষয়ে আলোচনা কৰিব ওলাইছোঁ, য'ত নেকি আমি ডিষ্ট্ৰিক্ট বাউণ্ডেৰীসমূহ চাম, তাৰপিছত ষ্টেট বাউণ্ডেৰীসমূহ চাম, তাৰপিছত যদি কিবা ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী টাচ কৰি আছে আমাৰ অসম ৰাজ্যখনে, আমি সেই বিষয়ে আমি থূলমূলকৈ চাবলৈ চেষ্টা কৰিম। ঠিক আছে, তো প্ৰথমতে এতিয়া আমি সকলোৱে জানো যে ভাৰত দেশখনৰ অসমখন হ'ল এখন ৰাজ্য। ঠিক আছে, ভাৰত দেশখনৰ অসমখন হ'ল এখন ৰাজ্য। এতিয়া ইখন হ'ল আমাৰ ভাৰত দেশ, ইণ্ডিয়া। ঠিক আছে, আৰু ইণ্ডিয়াখন কোনখন মহাদেশৰ অন্তৰ্গত? এছিয়া মহাদেশৰ অন্তৰ্গত, এইখিনি পৰ্চন এছিয়া হয়। ঠিক আছে, এতিয়া আমি যদি চাওঁ এছিয়া মহাদেশখন কাৰ অন্তৰ্গত, এছিয়া মহাদেশখন পৃথিৱী নামৰ গ্ৰহটোৰ অন্তৰ্গত। ঠিক আছে, তো ইয়াতে আমাৰ এইখন হ'ল ভাৰত, আৰু এইখিনি হ'ল আমাৰ নৰ্থ ইষ্ট, আৰু এই বগা লাইনটো আমি দেখা পাইছোঁ যে এইখিনি আমাৰ ব্ৰহ্মপুত্ৰ। ঠিক আছে, আমি বিশেষকৈ আজি অসমৰ বিষয়ে, আমি অসমৰ ডিষ্ট্ৰিক্ট মেপ, ষ্টেট বাউণ্ডেৰী, ইণ্টাৰনেশ্যনেল বাউণ্ডেৰীৰ বিষয়ে আলোচনা কৰিম। তাৰ লগতে আমি অকণমান থূলমূলকৈ চাওঁ যে ভাৰতখন হ'ল এছিয়া মহাদেশৰ, এছিয়া মহাদেশখন হ'ল পৃথিৱী নামৰ গ্ৰহটোৰ। এতিয়া যদি চাওঁ যে পৃথিৱী গ্ৰহটোনো ক'ত আছে, এইটো হ'ল আমাৰ চলাৰ ছিষ্টেম। ঠিক আছে, এইটো সূৰ্য, মাৰ্কাৰী, ভেনাছ, আৰ্থ। পৃথিৱীখনে এনেকৈ সূৰ্যৰ চাৰিওফালে প্ৰদক্ষিণ কৰি আছে। ঠিক আছে, এইটো হ'ল চলাৰ ছিষ্টেম। চলাৰ ছিষ্টেমটো কাৰ অন্তৰ্গত? চলাৰ ছিষ্টেমটো মিল্কি ৱে গেলেক্সিৰ অন্তৰ্গত। মিল্কি ৱে গেলেক্সিটো কাৰ অন্তৰ্গত? গোটেই ইউনিভাৰ্ছখনৰ অন্তৰ্গত। আৰু এতিয়ালৈকে ক'ব গ'লে আমি মানুহৰ হিউমেন ইণ্টেলিজেঞ্চে, আৰু যিমানবিলাক হিউমেন ইণ্টেলিজেঞ্চৰ দ্বাৰা যিমানবিলাক মেচিন বনোৱা হৈছে, সেইসমূহে এতিয়ালৈকে কিন্তু গোটেই ইউনিভাৰ্ছখনক কিন্তু এক্সপ্ল'ৰ কৰিব এতিয়াও পৰা নাই। ঠিক আছে, তো ষ্টাৰ্ট কৰোঁ আমি আমাৰ কোৱেশ্যনটো। এতিয়া প্ৰথমতে আমি চাওঁ যে যিটো গভৰ্ণমেণ্টৰ দ্বাৰা আমাৰ অসমখনত কেইটা ডিভিজনত ভাগ কৰা হৈছে। ঠিক আছে, এইটো মানে প্ৰশাসনীয় দিশত সুবিধাৰ কাৰণে গভৰ্ণমেণ্টে আমাৰ অসমখনক কেইটামান ডিভিজনত ভাগ কৰি দিছে। ঠিক আছে, এইটো হৈ গ'ল নৰ্থ আসাম, মানে এই পৰ্চনটো নৰ্থ আসাম। তাৰপিছত চেণ্ট্ৰেল আসাম, এই পৰ্চনটো চেণ্ট্ৰেল আসাম। তাৰপিছত বৰাক ভেলি, এইখিনি বৰাক ভেলি। লোৱাৰ আসাম, এই পৰ্চনটো লোৱাৰ আসাম। তাৰপিছত আপাৰ আসাম। ঠিক আছে, 1, 2, 3, 4, 5 মানে প্ৰশাসনীয় ক্ষেত্ৰত সুবিধাৰ্থে চৰকাৰে আমাৰ অসমখনক পাঁচটা ভাগত ভগাই দিছে। নৰ্থ, চেণ্ট্ৰেল, বৰাক ভেলি, লোৱাৰ আসাম, আপাৰ আসাম। ঠিক আছে, এতিয়া বৰাক ভেলিত কোনকেইখন ষ্টেট, মানে ডিষ্ট্ৰিক্ট থাকিব? কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জ, তিনিখন ডিষ্ট্ৰিক্ট। চেণ্ট্ৰেল আসামত কি কি ডিষ্ট্ৰিক্ট থাকিব? নগাঁও, ডিমা হাছাও, হোজাই, ইষ্ট কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং আৰু মৰিগাঁও, ছখন ডিষ্ট্ৰিক্ট চেণ্ট্ৰেল আসাম। লোৱাৰ আসামত বজালী, যিখন নতুনকৈ ডিষ্ট্ৰিক্ট ফৰ্ম হৈছে, বজালী, বাক্সা, বৰপেটা, বঙাইগাঁও, চিৰাং, ধুবুৰী, গোৱালপাৰা, নলবাৰী, কামৰূপ মেট্ৰ, কামৰূপ ৰুৰেল, কোকৰাঝাৰ, চাউথ শালমৰা, মানকাছাৰ। ঠিক আছে, এই নতুনকৈ যিকেইখন হৈছে এইখন মানে এনেকৈ হাইলাইট কৰি দিছোঁ জাষ্ট অকণমান মানে নামকেইটা চাবৰ কাৰণে। এইখন নতুন ডিষ্ট্ৰিক্ট হয়, প্ৰায় নতুন ডিষ্ট্ৰিক্ট আৰু, একেবাৰে নতুন নহয়। হোজাইখনটো দিন হ'ল, চাউথ শালমৰা, মানকাছাৰ অলপ দিন হ'ল, কিন্তু বজালীখন 2020 মানে যোৱা বছৰ হৈছে। ঠিক আছে, এইখিনি জাষ্ট নামখিনি মই এবাৰ মানে শুনাবৰ কাৰণে পৰ্চনটো কভাৰ কৰিছোঁ। নৰ্থ আসামত আছে বিশ্বনাথ, দৰং, শোণিতপুৰ আৰু ওদালগুৰি, এইখিনি চাৰিখন ডিষ্ট্ৰিক্ট। আপাৰ আসামত আছে চৰাইদেউ, ধেমাজি, ডিব্ৰুগড়, গোলাঘাট, যোৰহাট, লখিমপুৰ, মাজুলী, নিউ আইলেণ্ড ডিষ্ট্ৰিক্ট, শিৱসাগৰ আৰু তিনিচুকীয়া। ঠিক আছে, এইখিনি পৰ্চন জাষ্ট এবাৰ শুনিবৰ কাৰণে দিলোঁ। এতিয়া আমি ট্ৰিক্স ইউজ কৰি পেলাই বা নিজৰ সুবিধাৰ্থে আমি চাম বস্তুখিনি। ঠিক আছে, এতিয়া আমি নিজৰ সুবিধাৰ কাৰণে প্ৰথমতে চাব গ'লে অসমখনক আমি তিনিটা ভাগত ভগাব পাৰোঁ। ঠিক আছে, এটা হৈ গ'ল এই ব্ৰহ্মপুত্ৰ নদীখন যে আছে, ব্ৰহ্মপুত্ৰ নদীখন থকাৰ কাৰণে আমি এই পৰ্চনটো যে শদিয়াৰ পৰা ধুবুৰীলৈকে এই পৰ্চনটো আমি ব্ৰহ্মপুত্ৰ ভেলী বুলি ক'ব পাৰোঁ। ঠিক আছে, এই পৰ্চনটো হৈ গ'ল ব্ৰহ্মপুত্ৰ ভেলী।
তাৰপিছত এই মাজত মানে অকণ পাহাৰীয়া অঞ্চল আছে, সেইটো আগতে মানে এনেকৈ কয় নৰ্থ কাছাৰ এণ্ড কাৰ্বি আংলং হিলছ ডিষ্ট্ৰিক্ট, পাৰ্বত্য অঞ্চল। ঠিক আছে, দুখন ডিষ্ট্ৰিক্ট আছে, তিনিখন ডিষ্ট্ৰিক্ট আছে ক'ব গ'লে, ইষ্ট কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাও। এই তিনিখন মানে অকণ পাহাৰীয়া জেগা। ঠিক আছে, গতিকে এইখিনি পৰ্চনটো আমি পাহাৰীয়া জেগা যিহেতু হয় এইটো বেলেগ পৰ্চনত ৰাখিলোঁ, কাৰ্বি আংলং এণ্ড ডিমা হাছাও বুলি। তাৰপিছত যেনেকৈ উত্তৰফালে ব্ৰহ্মপুত্ৰ নদীখন আছে, দক্ষিণফালে আছে বৰাক ৰিভাৰখন, বৰাক নদীখন, এইখনো ডাঙৰ নদী কিন্তু দেই, মণিপুৰৰ পৰা ষ্টাৰ্ট হয় আৰু ইফিলে গৈ বাংলাদেশত যায়, য'ত নেকি ব্ৰহ্মপুত্ৰ আৰু গংগাৰ লগত মিলি গৈ পিনে বংগোপসাগৰত পৰে। ঠিক আছে, তো এতিয়া এই যিহেতু বৰাক নদীখন আছে, যেনেকৈ এইখিনি ব্ৰহ্মপুত্ৰ ভেলী বুলি কয়, এইখিনি বৰাক ভেলী বুলি কয়। ঠিক আছে, ব্ৰহ্মপুত্ৰ ভেলী, বৰাক ভেলী আৰু নৰ্থ কাছাৰ বা ডিমা হাছাও এণ্ড কাৰ্বি আংলং পাৰ্বত্য জিলা। ঠিক আছে, এইখিনি তিনিটা ৰিজনত আমি বুজিবৰ কাৰণে ভগাই ল'লোঁ, প্লেইন, ব্ৰহ্মপুত্ৰ প্লেইন, বৰাক ভেলী, বৰাক প্লেইন আৰু কাৰ্বি আংলং এণ্ড ডিমা হাছাও হিলছ ডিষ্ট্ৰিক্ট। ঠিক আছে, এতিয়া আমি যিহেতু আমি ডিষ্ট্ৰিক্ট মেপখন মনত ৰাখিব বিচাৰিছোঁ এতিয়া, আৰু এটা বস্তু চাবা তোমালোকে, যেতিয়া আমি কাৰেণ্ট এফেয়াৰ্ছ পঢ়োঁ, কাৰেণ্ট এফেয়াৰ্ছ পঢ়োঁতে যেতিয়ালৈকে তোমাৰ এই ডিষ্ট্ৰিক্টৰ যিটো জিঅ'গ্ৰাফিটো মনত নাথাকিব ভালকৈ, কাৰেণ্ট এফেয়াৰ্ছখিনি আমাৰ কাৰণে বাউন্সাৰ হৈ যায় মানে, মানে এখন কাণেৰে শুনো এখন কাণেৰে ওলাই যায়, বা যেনেকৈ পঢ়োঁ যেনেকৈ পাহৰোঁ মানে। ঠিক আছে, প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ একজেক্ট লোকেশ্যনটো একদম কাৰেক্ট নহ'লেও অনুমানিকভাৱে মানে আমি আইডিয়া কৰিব পাৰিব লাগিব, তেতিয়া আমাৰ কাৰেণ্ট এফেয়াৰ্ছবিলাক পঢ়িলে আমাৰ মনত থাকিব ভালকৈ আৰু যিকোনো বস্তু বুজিবলৈ আমাৰ সুবিধা হয় ক'ব গ'লে। ঠিক আছে, তো এতিয়া সেইকাৰণে আমি সাতটা ভাগত ভগাই লৈছোঁ। ঠিক আছে, সাতটা গ্ৰুপত ভগাই লৈছোঁ আৰু আমি 34খন ডিষ্ট্ৰিক্টৰ বিষয়ে আলোচনা কৰিব ওলাইছোঁ। অসমত কেইখন ডিষ্ট্ৰিক্ট আছে? টোটেল 34 ডিষ্ট্ৰিক্ট। যেনেকৈ ভাৰতত ৰাজ্য আছে 28খন ৰাজ্য আৰু 8খন আছে ইউনিয়ন টেৰিটৰিজ। ঠিক আছে, অসমত তেনেকৈ ডিষ্ট্ৰিক্ট আছে 34খন ডিষ্ট্ৰিক্ট। ঠিক আছে, আৰু এইটো জাষ্ট মনত ৰাখিবৰ কাৰণে 3, 4, 7 মানে 3, 4, 7 গ্ৰুপত আমি ভগাই লৈছোঁ। ঠিক আছে, তাৰপৰা যদি কেনেবাকৈ ডিষ্ট্ৰিক্টৰ নামটো যদি কিবাকৈ পাহৰা যায়, 7টা গ্ৰুপত ভগাইছোঁ ন, 3, 4, 7 মানে 34 ডিষ্ট্ৰিক্ট। ঠিক আছে, তো এতিয়া আমি কেনেকৈ ভগাইছোঁ চোৱা, এইখন ব্ৰহ্মপুত্ৰ নদী আমাৰ। ঠিক আছে, ব্ৰহ্মপুত্ৰ নদীখনৰ ঠিক দক্ষিণফালে, চাউথ দক্ষিণফালে এইটো গ্ৰুপ ওৱান, এইখিনি জেগাৰ পৰা এইখিনি জেগালৈ এইটো গ্ৰুপ ওৱান। তাৰপিছত এই পৰ্চনটো, এইখিনি গ্ৰুপ টু, গ্ৰুপ গ্ৰুপকৈ মনত ৰাখিম, একেবাৰে মনত ৰাখিলে আমাৰ ভুল হ'ব বা পাহৰি যাম, এইটো গ্ৰুপ টু। এইখিনি পৰ্চনত গ্ৰুপ থ্ৰী, মানে 1, 2, 3 মানে ব্ৰহ্মপুত্ৰৰ দক্ষিণফালে। ঠিক আছে, তাৰপিছত 4, 5, 6 ব্ৰহ্মপুত্ৰ নদীখনৰ উত্তৰফালে। ঠিক আছে, পূব পশ্চিম উত্তৰ দক্ষিণ ব্ৰহ্মপুত্ৰ নদীখনৰ উত্তৰফালে 4, 5, 6। তাৰপিছত একদম 7 নম্বৰটো হৈছে একদম যিটো আমাৰ মেইন বৰাক ভেলী ৰিজনটো, 7 নম্বৰটো। ঠিক আছে, তো গ্ৰুপ ওৱানত 7টা, গ্ৰুপ টুত 6খন ডিষ্ট্ৰিক্ট, গ্ৰুপ থ্ৰীত 4খন ডিষ্ট্ৰিক্ট, গ্ৰুপ ফ'ৰত 4খন ডিষ্ট্ৰিক্ট, গ্ৰুপ ফাইভত 5খন ডিষ্ট্ৰিক্ট, গ্ৰুপ ছিক্সত 5খন ডিষ্ট্ৰিক্ট, গ্ৰুপ ছেভেনত 3খন ডিষ্ট্ৰিক্ট, মানে 7, 6, 13, 4, 4, 21, 5, 26, 26, 5, 31, 31, 33, 34 ডিষ্ট্ৰিক্ট আমি ট্ৰিক্স ইউজ কৰি বা অকণমান মানে আইডিয়া লগাই পেলাই আমি চাবলৈ চেষ্টা কৰিম। ঠিক আছে, তো এইটো ফাৰ্ষ্ট আমি ষ্টাৰ্ট কৰিছোঁ গ্ৰুপ ওৱানৰ পৰা। ঠিক আছে, গ্ৰুপ ওৱানত আমি চাম মেইনলি গোলাঘাট। ঠিক আছে, গোলাঘাট ডিষ্ট্ৰিক্টখনৰ লগতে আহে যোৰহাট, হয়, যোৰহাটৰ নিমাতীঘাটৰ পৰা ক'ত যায়, মাজুলী যায়, গতিকে যোৰহাটৰ লগতে সদায় আমি মনত ৰাখিম মাজুলী। ঠিক আছে, যোৰহাট মানেই মাজুলী। ঠিক আছে, যোৰহাটৰ লগত মাজুলী, তাৰপিছত যোৰহাটখন পাৰ হৈ কি পায়, শিৱসাগৰ পায়, হয়, শিৱসাগৰত চুকাফাই আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে, ক'ত ৰাজধানী পাতিছিলে, চৰাইদেউ, চৰাইদেউখন আজিকালি নতুন নতুন এখন ডিষ্ট্ৰিক্ট হৈ গ'ল। ঠিক আছে, তাৰপিছত চাহপাতৰ কাৰণে বিখ্যাত, চাহ গছৰ কাৰণে বিখ্যাত ডিব্ৰুগড় ডিষ্ট্ৰিক্ট, হয়, ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ পাছতে আহিব তিনিচুকীয়া ডিষ্ট্ৰিক্ট। ঠিক আছে, তিনিচুকীয়া কিহৰ কাৰণে বিখ্যাত, তিনিচুকীয়া বিখ্যাত সেই বেংমৰাত থকা মটক ৰাজ্যৰ কাৰণে, শদিয়াত থকা চুতীয়া ৰাজ্যৰ কাৰণে বিখ্যাত। ঠিক আছে, তো এতিয়া আমি অকণমান ভালকৈ যদি চাব যাওঁ,
এইখন হল আমাৰ অসম ৰাজ্য, ঠিক আছে। গোলাঘাটৰ পৰা ষ্টাৰ্ট কৰিছোঁ গ্ৰুপটো আমাৰ। এইখন হল গোলাঘাট ডিষ্ট্ৰিক্ট, ঠিক আছে। গোলাঘাট ডিষ্ট্ৰিক্ট বহুত ডাঙৰ ডিষ্ট্ৰিক্ট কিন্তু দেই, দীঘলীয়া মানে। এইফালৰ পৰা একদম কাজিৰঙাৰ পৰা ষ্টাৰ্ট আছে, এইফালে একদম ডিমাপুৰলৈকে, মানে ক'ব গ'লে প্ৰায় ডিফুৰ ডিমাপুৰৰ ওচৰলৈকে আছে। সৰু পথাৰ, বৰপথাৰ, ঠিক আছে। এয়া বুগদৈ নদী, তাৰপিছতে গোলাঘাট ডিষ্ট্ৰিক্টখন পাৰ হৈ যোৰহাট, ঠিক আছে। যোৰহাটৰ লগত মই যেনেকৈ কৈছোঁ, যোৰহাটৰ নিমাতীঘাটৰ পৰা এনেকৈ নাও লৈ পেলাই ক'লৈ যায়, মাজুলীলৈ যায়, মাজুলী ডিষ্ট্ৰিক্ট, ঠিক আছে। যোৰহাটৰ লগতে আছে কি, শিৱসাগৰ ডিষ্ট্ৰিক্ট, ঠিক আছে। শিৱসাগৰ ডিষ্ট্ৰিক্টখনৰ লগতে নতুনকৈ ডিষ্ট্ৰিক্ট ফৰ্ম হৈছে চৰাইদেউ ডিষ্ট্ৰিক্ট, ঠিক আছে। শিৱসাগৰ পাৰ হৈ পেলাই এইফালে পাম ডিব্ৰুগড় ডিষ্ট্ৰিক্ট, ঠিক আছে। ডিব্ৰুগড় ডিষ্ট্ৰিক্ট পাৰ হৈ পেলাই আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্ট, ঠিক আছে। এতিয়া এই তিনিচুকীয়া ডিষ্ট্ৰিক্টতে কিন্তু আমাৰ ভূপেন হাজৰিকা সেতুখন আছে, ডক্টৰ ভূপেন হাজৰিকা সেতুখন আছে, ঠিক আছে। এতিয়া কিন্তু এই নদীখন, ব্ৰিজখন কিন্তু লোহিত নদীৰ ওপৰত আছে, ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত নাই। মই অলৰেডি এটা ব্ৰিজক লৈ পেলাই এটা ভিডিঅ' বনাইছোঁ, তাতে ভালকৈ মেনশ্যন কৰা আছে। ডক্টৰ ভূপেন হাজৰিকা সেতুখন কিন্তু ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত নাই, তাৰ ব্ৰহ্মপুত্ৰ নদীৰ উপনদী লোহিত নৈৰ ওপৰত আছে, ঠিক আছে। কিন্তু ইয়াত ডিব্ৰুগড়ত কিন্তু ইয়াতে বগীবিল ব্ৰিজখন আছে, বগীবিল ব্ৰিজখনে ডিব্ৰুগড় আৰু ধেমাজিক কানেক্ট কৰে, ঠিক আছে। এইখন এইখন বগীবিল ব্ৰিজ, ঠিক আছে। বগীবিল ব্ৰিজ ডিব্ৰুগড় আৰু এইফালে ধেমাজি। তো এইটো হৈ গ'ল আমাৰ গ্ৰুপ ওৱান। গ্ৰুপ ওৱানত আমি কি পালোঁ, গোলাঘাট, যোৰহাট, মাজুলী, শিৱসাগৰ, চৰাইদেউ, ডিব্ৰুগড়, তিনিচুকীয়া, ঠিক আছে। গোলাঘাট, যোৰহাট, মাজুলী, শিৱসাগৰ, চৰাইদেউ, ডিব্ৰুগড়, তিনিচুকীয়া, এইকেইটা হৈ গ'ল গ্ৰুপ ওৱান, ঠিক আছে। এনেকৈ আমি আচলতে একজেক্ট আমাৰ লোকেশ্যনটো নাজানিলেও, মানে আমাৰ এনেকুৱা এটা মনত ভাৱ, মনত মানে ব্ৰেইনত থাকিব লাগিব যে গোলাঘাট পাৰ হৈ যোৰহাট পায়, যোৰহাট পাৰ হৈ পেলাই শিৱসাগৰ পায়, শিৱসাগৰ পাৰ হৈ পেলাই চৰাইদেউ পায়, চৰাইদেউ পাৰ হৈ ডিব্ৰুগড় পায়, ডিব্ৰুগড় পাৰ হৈ তিনিচুকীয়া পায়, আৰু যোৰহাটৰ ঠিক ওপৰত মানে ব্ৰহ্মপুত্ৰ নদীৰ আইলেণ্ড হিচাপে আছে মাজুলী, ঠিক আছে। এইটো গ্ৰুপ ওৱান হৈ গ'ল। এতিয়া গ্ৰুপ টুত আহিম আমি। গ্ৰুপ টুত টোটেল আহে ছখন ডিষ্ট্ৰিক্ট, কি কি আহিব, নগাঁও, মৰিগাঁও, হোজাই, ইষ্ট কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাও, ঠিক আছে। নগাঁওখন ইখন আছিলে আগতে, নগাঁও গোটেইখন আছিলে, নগাঁওখনক ভাগ কৰি দিয়া হ'ল নগাঁও আৰু হোজাইলৈ এতিয়া, ঠিক আছে। আৰু বহুত আগতেই নগাঁৱৰ পৰা মৰিগাঁওখন ছেপাৰেট হৈ গৈছিলে, এখন মৰিগাঁও, এখন নগাঁও। তাৰপিছতে ইষ্ট কাৰ্বি আংলং এয়া, ৱেষ্ট কাৰ্বি আংলং এয়া আৰু ডিমা হাছাও এয়া, ঠিক আছে। বা মেপত চালে ভালকৈ ক্লিয়াৰ হ'ব বস্তুটো। আমি গোলাঘাটৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ ন প্ৰথম গ্ৰুপত, ঠিক আছে। গোলাঘাটৰ পৰা এতিয়া আমি চাওঁ, গোলাঘাটৰ ওচৰতে কি আছে, এইখন নগাঁও ডিষ্ট্ৰিক্ট, হয়। নগাঁৱৰ লগতে লাগি আছে কি, হোজাই ডিষ্ট্ৰিক্ট, হয়। নগাঁৱৰ বাওঁফালে লাগি আছে মৰিগাঁও, যোনবিল যোনবিল মেলা হয় যে য'ত, ঠিক আছে। এতিয়া এই নগাঁও আৰু হোজাই মিলি পেলাই এই কাৰ্বি আংলং জিলা জিলাখনক দুভাগত পূৰা ভগাই দিছে। এই পৰ্চনটো হৈ গ'ল আজিকালি ইষ্ট কাৰ্বি আংলং, আৰু এই পৰ্চনটো হৈ গ'ল ৱেষ্ট কাৰ্বি আংলং। ইষ্ট কাৰ্বি আংলঙত মেইনলি ডিফু আছে, আৰু ৱেষ্ট কাৰ্বি আংলঙত মানে হামৰেণ আছে, ঠিক আছে। এইটো অট'নমাছ কাউঞ্চিল হয়, আমি পঢ়িম এতিয়া অকণমান পিছত অট'নমাছ কাউঞ্চিল কি হয় আচলতে। তাৰপিছতে এইখিনি ডিমা হাছাও, য'ত মানে আমাৰ হাফলং আছে, ঠিক আছে। হাফলং আছে, তাৰোপৰি কছাৰীসকলৰ ছেকেণ্ড কেপিটেল মাইবং আছে ইয়াতে, ঠিক আছে। তো ছেকেণ্ড গ্ৰুপটোত আমি কি কি পালোঁ, নগাঁও, মৰিগাঁও, হোজাই, ইষ্ট কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাও, ঠিক আছে। অকণমান তুলনামূলকভাৱে আমি জেগাকেইটা চাব লাগিব, নগাঁও, মৰিগাঁও, হোজাই, ইষ্ট কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাও। এইটো হৈ গ'ল গ্ৰুপ টু। গ্ৰুপ টুত ছখন ডিষ্ট্ৰিক্ট, গ্ৰুপ ওৱানত পালোঁ আমি সাতখন ডিষ্ট্ৰিক্ট, ঠিক আছে। তাৰপিছতে আহিব গ্ৰুপ থ্ৰী। এতিয়া আমি গ্ৰুপ থ্ৰীত চাম কি কি ডিষ্ট্ৰিক্ট আছে। টোটেল চাৰিখন ডিষ্ট্ৰিক্ট আছে, কামৰূপ মেট্ৰ', কামৰূপ ৰেল। আমি গম পাইছোঁ যে কামৰূপখন আগতে এখন ডাঙৰ জিলা আছিলে, সেই জিলাখনক প্ৰশাসনীয় ক্ষেত্ৰত সুবিধাৰ কাৰণে দুটা ভাগত ভগাই দিলে, এটা কামৰূপ মেট্ৰ' আৰু এটা হ'ল কামৰূপ ৰেল,
ঠিক আছে। আর এই কামরূপ রেলের ঠিক বামফালে আছে গোয়ালপাড়া, কামরূপ মেট্রো, কামরূপ রুরেল, এখিনি হল গোয়ালপাড়া। আর গোয়ালপাড়ার বামফালে আছে নতুন এখন ডিস্ট্রিক্ট সাউথ শালমারা মানকাসা, ঠিক আছে। গোয়ালপাড়ার ঠিক বামফালে আছে সাউথ শালমারা মানকাসা। এটা আমি অকমান ম্যাপত চালে ভালো হবো। তো এখিনি আমি মরিগাঁও পাওঁ, যত মানে জাগীর আছে, যত জুনবিল মেলা হয় অকমান ওসর, ঠিক আছে। তো এখিনি হয়ে গেল এই পোর্শন, দিসপুর যত লিখা আছে, দিসপুর মানে এখিনি হয়ে গেল গুয়াহাটি মেট্রো বা কামরূপ মেট্রো, ঠিক আছে। তারপর এই পোর্শনটি বহুত ডাঙর এখন ডিস্ট্রিক্ট আছে, এখন হল কামরূপ রুরেল। কামরূপ রুরেল খন এনেকুৱা ডিস্ট্রিক্ট হয়, এইফালে বকু চকু আছে, বকু এইফালে হাজু, এইফালে রঙিয়ালৈকে আছে, বহুত ডাঙর ডিস্ট্রিক্ট এখন কামরূপ রুরেল খন। কামরূপ রুরেল খন পার হয়ে পেলে যদি আমি বাওঁফালে যাওঁ, ইয়াক গোয়ালপাড়া, সূর্য পাহাড়, শ্রী সূর্য পাহাড় যত আছে, আর এই গোয়ালপাড়াতে আমি ভালকে চালে দেখা পাম এইখন নরনারায়ণ সেতু। গোয়ালপাড়া জেলাখনক বঙাইগাঁও জেলার লগত কানেক্ট করা ব্রিজখনে হয়েছে নরনারায়ণ সেতু। ঠিক আছে, এখন নরনারায়ণ সেতু। আর নতুন এখন ডিস্ট্রিক্ট ফর্ম হয়েছে এতিয়া, ধুবুরীর পৰা আসলে সেপারেট হয়েছে, এইখিনি হয়ে গেল এই ব্রহ্মপুত্র নদীখন। এইখিনি দেখিছানে ব্রহ্মপুত্র নদীখন, নদীখনের ঠিক বাওঁপাৰে যে আছে যে এইখিনি জায়গায় সাউথ শালমারা মানকাসা, ঠিক আছে। ব্রহ্মপুত্র নদী একদম এইখিনি কিন্তু বাংলাদেশ বর্ডারত লাগি আছে কব গেলে, দেই এইখিনি বাংলাদেশ বর্ডারত লাগি আছে। তো এইটো এইটো গ্রুপত আমি মেইনলি চারিটা চালো, চারিখন ডিস্ট্রিক্ট, কি কি ডিস্ট্রিক্ট চারিখন, কামরূপ মেট্রো, কামরূপ রুরেল, গোয়ালপাড়া আর সাউথ শালমারা মানকাসা। মেট্রো, রুরেল, গোয়ালপাড়া, সাউথ শালমারা মানকাসা, কামরূপ মেট্রো, কামরূপ রুরেল, গোয়ালপাড়া, সাউথ শালমারা মানকাসা, এটা হয়ে গেল আমার গ্রুপ থ্রি। গ্রুপ থ্রি কিখন আছে, দুজন চারিখন ডিস্ট্রিক্ট আছে। নেক্সট আমি চাও এটা গ্রুপ ফোর। গ্রুপ ফোর আসলতে এখিনি 2003 চনত ফর্ম হওয়া আসলতে প্রায় 2003 ওসরে পাজরে বড়োলেন্ড টেরিটোরিয়াল এরিয়া ডিস্ট্রিক্ট। আসলতে এখিনি গোটেখিনি মিলি পেলায় বড়োলেন্ড টেরিটোরিয়াল রিজিয়ন বিটিআর বলি কয়, ঠিক আছে। এটা বিটিআর থাকা চারিখন ডিস্ট্রিক্ট হয়ে গেল একদম লেফটর ফালে, অসমৰ ম্যাপখনের একদম লেফটর ফালে কোকরা যায়, তারপরে চিরাং, বাক্সা, উদালগুড়ি, কোকরা যায়, চিরাং, বাক্সা, ওদালগুড়ি, টোটাল ফোর ডিস্ট্রিক্ট, ঠিক আছে। বড় বিটিএডি এরিয়া টোটাল চারিখন ডিস্ট্রিক্ট আছে, কোকরাঝার, চিরাং, বাক্সা, ওদালগুড়ি, ঠিক আছে। তো এই এটা মই এনে অকমান সরকে একটা ট্রিক্স লগাইছিল আসলে, ভালকে নিমিলিলে কেবিসি বলে যে কয় কন বন বনেগা করোড়পতি, তাতে আসলে ইয়াত খালি অকন উল্টা হয়ে যায় আসলে, কন করোড়পতি বনেগা এন ওদালগুড়ি আয়গা, ঠিক আছে। মানে কোকরাঝার, চিরাং, বাক্সা, ওদালগুড়ি, ঠিক আছে। তো এইটো বড়োলেন এরিয়াটো টোটাল চারিখন ডিস্ট্রিক্ট আহে আমার মেপত চালে ভালকে আহিব। এইটো কোকরাঝার একদম বাওঁফালে, তারপর চিরাং, মানাহ নদী আছে ইয়াতে, এইখানে বেকি নদী দেখিছা, বহুত ডাঙর ডাঙর নদী এইখান কিন্তু দেই। এইফালে আছে সোনকু, কোকরাঝারত আছে সোনকোচ, চিরাঙত আছে মানাস, তাৰপিছত এইফালে মানাস নেশ্যনেল পার্কও আছে, এইখন দুখন ডিস্ট্রিক্ট মিলাই পেলাই। এইখিনি বেকি নদী, বহুত ডাঙর নদী, বহুত বানপানী করে বেকি নদী, তাৰপিছত ওদালগুড়ি, ঠিক আছে। এটা বস্তু কিন্তু ইম্পর্টেন্ট হয় এইখিনিতে, এইখিনিতে ভৈরবকুণ্ড এটা স্পট আছে, পিকনিক স্পট আছে। এই পিকনিক স্পটটোৱে এনেকুৱা এটা বর্ডার কভার করে, আমি এইফালে অরুণাচলও দেখা পাম। অরুণাচল মানে হয়ে গেল আমার স্টেট বাউন্ডারি, হয় এখন অরুণাচল বেলেগ স্টেট, অসম বেলেগ স্টেট, আর এইফালে এটা ইন্টারন্যাশনাল বাউন্ডারি আমি চো, এখন হল ভুটান। মানে এইখানে যদি ভৈরবকুণ্ড কোনবাই গৈছে তেতিয়াহলে দেখা পাব এইফালে অরুণাচল আর এইফালে ভুটান, মানে অরুণাচল হয়ে গেল আমার এখন নিয়ার বাই স্টেট আর ভুটান হয়ে গেল আমার নিয়ার বাই কান্ট্রি। তো এইখানে ভৈরবকুণ্ডত যদি কোনবাই যায় মানে স্টেট বাউন্ডারি আর ইন্টারন্যাশনাল বাউন্ডারি ডিফারেন্স ভালকে বুঝিব পারিব, ঠিক আছে। তো এইখিনিত আমি চালো মেইনলি বিটিএডি এরিয়াত থাকা চারিখন ডিস্ট্রিক্ট, কোকরাঝার, চিরাং, বাক্সা, ওদালগুড়ি। কোকরাঝার, চিরাং, বাক্সা, ওদালগুড়ি, কোন করোড়পতি বনেগা, এইখিনি মানে আসলে বহুত খেলিমেলি লাগে আসলে, সেইখানে এটা কোড বনাই ললে নিজের ভাষাত
নিজৰ মানে মনত সেইটা মনত থাকিব সাধাৰণতে। ঠিক আছে, গ্ৰুপ ফ'ৰ হৈ গ'ল আৰু এইটো মিলাবলৈ ভাল হৈছে। গ্ৰুপ ফ'ৰত 4খন ডিষ্ট্ৰিক্ট, আমাৰ গ্ৰুপ ফ'ৰত আমাৰ ট্ৰিক্সৰ মতে গ্ৰুপ ফ'ৰত 4খন ডিষ্ট্ৰিক্ট বিটিএ দি। নেক্সট গ্ৰুপ ফাইভ, গ্ৰুপ ফাইভত আহে আকৌ ফাইভত 5খন ডিষ্ট্ৰিক্ট, নলবাৰী, বৰপেটা, আচলতে চিৰিয়েলি যাবলৈ গ'লে নলবাৰী, বজালী, বৰপেটা, বঙাইগাঁও, ধুবুৰী। ঠিক আছে, নলবাৰী, বজালী, বৰপেটা, বঙাইগাঁও, ধুবুৰী। এতিয়া আমি মেপত ডাইৰেক্ট চাওঁ কেনেকৈ হয়। তো এইখিনি আমি অকণমান আগত যে চালোঁ, এইখিনি যে কামৰূপ ৰুৰেল আছিলে ডাঙৰ মেপখন, এইখন কামৰূপ ৰুৰেল মানে ই ৰঙিয়া পাৰ হৈ পেলাই আমি নলবাৰীত পালোঁ। যদি ৰাস মহোৎসৱ হয় ডাঙৰকৈ, ডাঙৰকৈ যে থিয়েটাৰ পাতে ৰাসৰ সময়ত, ই নলবাৰী পালোঁ। তাত নদী আছে, পাগলা দিয়া নৈ আছে। নলবাৰীৰ ওচৰতে মানে পাঠশালা পাঠশালা যে আছিলে আগতে, এই পৰ্চনটো আজিকালি নতুন এখন ডিষ্ট্ৰিক্ট ফৰ্ম হৈছে বজালী। ঠিক আছে, এইখন মেপত আপডেট কৰা নাছিলে বজালীখন। তো এইখিনি পৰ্চন হ'ব বজালী, আৰু বজালী পাৰ হৈ পেলাই বৰপেটা, মানে নলবাৰীৰ পিছত বজালী, বজালীৰ পিছত বৰপেটা। ঠিক আছে, আৰু বৰপেটাৰ পিছত আহিব বঙাইগাঁও, আৰু বঙাইগাঁৱৰ পাছত ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰে এইখিনি হৈ গ'ল ধুবুৰী। ঠিক আছে, এইখিনিতে নতুনকৈ এটা কথা কৈ দিছোঁ মই একেলগে, এই বজালীতে যে যিখন বজালী কলেজ আছিলে, আজিকালি সেইখন ভট্টদেৱ ইউনিভাৰ্চিটি পৰিছে। ঠিক আছে, হোজাইত যিখন হোজাই কলেজ আছিলে, সেইখন ৰবীন্দ্ৰনাথ টেগৰ কলেজ পৰিছে। নাৰায়ণপুৰত যিখন মাধৱদেৱ কলেজ আছিলে, সেইখন আজিকালি মাধৱদেৱ ইউনিভাৰ্চিটি কৰিছে। ঠিক আছে, সেইকেইটাও আমাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে অকণমান। ঠিক আছে, তো এতিয়া আমি গ্ৰুপ ফাইভত চালোঁ মেইনলি 5খন ডিষ্ট্ৰিক্ট, নলবাৰী, বৰপেটা, বজালী, বঙাইগাঁও আৰু ধুবুৰী। ঠিক আছে, ধুবুৰীত চাগে মহামায়া থান এখন আছে, তাৰ কাৰণে বঙাইগাঁৱৰ আৰু চিৰাঙত চাগে যিটো বি আৰ পি এল ৰিফাইনেৰী, বঙাইগাঁও ৰিফাইনেৰী আছিলে আগতে, সেইখিনি আছে। ঠিক আছে, তো এইখিনি নতুন আমি চোৱা গ্ৰুপটো হৈ গ'ল গ্ৰুপ ফাইভ, নলবাৰী, বজালী, বৰপেটা, বঙাইগাঁও, ধুবুৰী। তিনিখন বি একেলগে, হা, বজালী, বৰপেটা, বঙাইগাঁও, তিনি বি বি বি। ঠিক আছে, গ্ৰুপ ফাইভ হৈ গ'ল, তাৰপিছতে আহিব গ্ৰুপ ছিক্স। গ্ৰুপ ছিক্সত মেইনলি আমি 5খন ডিষ্ট্ৰিক্ট চাম। গ্ৰুপ ছিক্সত দৰং, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি। দৰং, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি। এতিয়া ডাইৰেক্ট মেপতে চাওঁ, মেপত চালে ক্লিয়াৰ হ'ব। এই যে আমি যে ওদালগুৰিখন চালোঁ, য'ত যে ভৈৰৱকুণ্ড আছিলে, সেই ওদালগুৰি ডিষ্ট্ৰিক্টখনৰ ঠিক তলতে আহে দৰং। ঠিক আছে, মঙলদৈ আছে, দৰং মঙলদৈ, আৰু এইখিনিতে আমাৰ ৰাজীৱ গান্ধীৰ ওৰাং নেশ্যনেল পাৰ্কখন আছে, হয়। দৰংখনৰ ঠিক ওচৰতে আছে ৰাইটফালে শোণিতপুৰ ডিষ্ট্ৰিক্ট, সেইকাৰণে দৰং শোণিতপুৰ। এতিয়াও কিন্তু শোণিতপুৰত থকা যে দৰং, যিখন তেজপুৰত দৰং কলেজ আছে যে, সেইখন দৰং কলেজেই নামটো থাকি গ'ল আৰু, কিয়নো এই শোণিতপুৰখন আগতে দৰং বুলিয়ে আছিলে, এইখন গোটেইখন দৰং ডিষ্ট্ৰিক্টেই আছিলে এইখিনিলৈকে। দৰং মানে শোণিতপুৰ, বিশ্বনাথ আৰু দৰং মিলাই পেলাই আগতে দৰং ডিষ্ট্ৰিক্ট আছিলে, এইবিলাক ছেপাৰেট হৈ পেলাই দৰং, এইখিনি শোণিতপুৰ, আৰু এতিয়া নতুনকৈ শোণিতপুৰ আকৌ ছেপাৰেট কৰি পেলাই বিশ্বনাথ বনালে, বিশ্বনাথ চাৰিআলি। ঠিক আছে, শোণিতপুৰত কিন্তু নামেৰি নেশ্যনেল পাৰ্ক আছে। ঠিক আছে, জীয়া ভৰলী আছে ইয়াত। তো ইয়াতে আমি চালোঁ মেইনলি দৰং, শোণিতপুৰ, বিশ্বনাথ, তাৰপিছত লখিমপুৰ। ঠিক আছে, লখিমপুৰ, তাৰপিছত এইফালে ধেমাজি। আমি আগতে এনেকৈ পঢ়িছোঁ ধেমাজি, ধেমাজি, ধেমাজি জোনাই, মানে এইখন একদম উত্তৰ পাৰৰ, ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ একেবাৰে চুকৰখন ডিষ্ট্ৰিক্ট ধেমাজি। ঠিক আছে, ইয়াতে ঢকুৱাখানাত থকা ফাট বিহু বিখ্যাত। ঠিক আছে, তাৰপিছতে এইফালে এইফালেদি আমি ইটানগৰ যাব পাৰোঁ, লখিমপুৰ এয়াৰপোৰ্টটোৰ নাম লীলাবাৰী। সেইখিনি কেতিয়াবা চাওঁ আমি ভালকৈ, ক'ত ক'ত এয়াৰপোৰ্ট আছে ভালকৈ মই। ঠিক আছে, তাৰপিছত বৰদৈ বাম, বিলমুখ, বাৰ্ড চেংচুৰী এখন আছে, পবা ৰিজাৰ্ভ ফৰেষ্ট এখন আছে, ৰেইন ফৰেষ্ট আছে, সেইটো ছেকশ্যন কেতিয়াবা বেলেগ পিছতকৈ চাম বাৰু। ঠিক আছে,
তো এতিয়া গ্রুপ সিক্সত আহে দৰং, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি। ঠিক আছে, দৰং ওদালগুৰিৰ তলতে দৰং, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি হৈ গ'ল গ্রুপ সিক্স হৈ গ'ল আমাৰ। এতিয়া আমাৰ লাষ্ট গ্রুপ গ্রুপ সেভেন বৰাকভেলী। তাত কি কি আহিব? বৰাকভেলী বুলি কোৱাৰ লগে লগে তিনিখন ডিষ্ট্ৰিক্ট মেইনলি কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ। এই কাছাৰৰ পৰাই ছেপাৰেট হৈছে হাইলাকান্দি আৰু কৰিমগঞ্জ পিছত। আচলতে আগতে গোটেই তিনিখন মিলি পেলাই কাছাৰেই আছিলে গোটেইখিনি। ঠিক আছে, তো এইখন হৈ গ'ল কাছাৰ, এই মাজত হয় হাইলাকান্দি, আৰু এই লেফ্ট ফালে হৈ গ'ল কৰিমগঞ্জ। ঠিক আছে, এই কৰিমগঞ্জে কিন্তু মানে ইণ্টাৰনেশ্যনেল বৰ্ডাৰ শ্বেয়াৰ কৰে বাংলাদেশৰ লগত। কৰিমগঞ্জ আৰু কাছাৰ, কৰিমগঞ্জ আৰু কাছাৰে ইণ্টাৰনেশ্যনেল বৰ্ডাৰ অলপ শ্বেয়াৰ কৰে বাংলাদেশৰ লগত। তো বৰাকভেলী বা গ্ৰুপ ছেভেন বুলি ক'লে তিনিখন ডিষ্ট্ৰিক্ট কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জ। ঠিক আছে, অকণমান চাই ল'লে ভাল হ'ব। তো আগতে কেনেকুৱা আছিলে, যেতিয়া কছাৰী সাম্ৰাজ্য আছিলে, কছাৰী সাম্ৰাজ্যত থাকোঁতে এইখিনি মানে যিটো প্লেইন এৰিয়া, প্লেইন এৰিয়াত মানে এই পৰ্চনটোত মানে গোবিন্দ চন্দ্ৰই শাসন কৰিছিলে। কছাৰী শেষৰ ৰজা গোবিন্দ চন্দ্ৰই শাসন কৰিছিলে, আৰু যিটো পাহাৰীয়া নৰ্থ কাছাৰ, নৰ্থ কাছাৰত মানে তুলাৰাম সেনাপতিয়ে শাসন কৰিছিল। ঠিক আছে, তো এইখিনি বেলেগ বেলেগ ডিষ্ট্ৰিক্ট হৈ গ'ল, আৰু ইয়াতে কাছাৰৰ পৰা পিছত হাইলাকান্দি আৰু কৰিমগঞ্জখন ছেপাৰেট হৈ গ'ল। ঠিক আছে, তো আমাৰ এতিয়া গ্ৰুপ ছেভেন হৈ গ'ল কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ। গ্ৰুপ ছেভেন কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ। তো এইখিনি পৰা কিন্তু এই লোকেশ্যনটো ইম্পৰ্টেণ্ট হয়, কৰিমগঞ্জ, কাছাৰ, কৰিমগঞ্জ, ক ক মানে এইকেইটা ছেপাৰেট ছাইডত আছে, কাছাৰ, কৰিমগঞ্জ। ঠিক আছে, তো এতিয়া আমি চাওঁ যে আমি শুনা পাওঁ কেতিয়াবা অট'নমাছ কাউঞ্চিল ডিষ্ট্ৰিক্টৰ কথা শুনা পাওঁ, হয়নে? অট'নমাছ কাউঞ্চিল বুলি ক'লেনো কি হয় আচলতে, আৰু কেনেকুৱা কিছুমান এডিশ্যনেল পাৱাৰ আছে সেইটো অকণমান চাম এতিয়া। তো আসাম ষ্টেট হেজ থ্ৰী অট'নমাছ কাউঞ্চিল ডিষ্ট্ৰিক্ট। তিনিখন ডিষ্ট্ৰিক্টৰ সাধাৰণতে নাম শুনা যায় এনেকৈ, বড়োলেণ্ড অট'নমাছ টেৰিটৰিয়েল কাউঞ্চিল, কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল, ডিমা হাছাও অট'নমাছ কাউঞ্চিল। ঠিক আছে, আচলতে এইটো গ্ৰুপ অফ ডিষ্ট্ৰিক্ট হয়। আচলতে বড়োলেণ্ড অট'নমাছ কাউঞ্চিল বুলি ক'লে চাৰিখন ডিষ্ট্ৰিক্ট আহে, কোকৰাঝাৰ, চিৰাং, বাক্সা, ওদালগুৰি। কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল বুলি ক'লে নৰ্থ ইষ্ট কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলং আহিব, দুখন ডিষ্ট্ৰিক্ট। কিন্তু ডিমা হাছাও অট'নমাছ কাউঞ্চিল বুলি ক'লে এখন ডিষ্ট্ৰিক্টে আহিব। ঠিক আছে, মানে ক'ব গ'লে টোটেল আমাৰ চাৰিয়ে দুৱে ছয় একে সাতখন মানে ডিষ্ট্ৰিক্ট ক'ব গ'লে অট'নমাছ কাউঞ্চিল ডিষ্ট্ৰিক্টৰ আণ্ডাৰত পৰে। ঠিক আছে, আৰু গ্ৰুপ যদি ভাবোঁ, গ্ৰুপ কেইটো যদি সোধে, বড়োলেণ্ড, কাৰ্বি আংলং আৰু ডিমা হাছাও, এইখন আমাৰ অট'নমাছ কাউঞ্চিল আছে, অট'নমাছ কাউঞ্চিল ডিষ্ট্ৰিক্ট হয়। আচলতে এইটো কিহৰ আধাৰত মানে অট'নমাছ কাউঞ্চিল বুলি কোৱা হয়, এইটো ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ যিটো ছিক্স ছিডিউল আছে, ছিক্স ছিডিউল মতে চোৱা, প্ৰভিজন এজ টু দ্য এডমিনিষ্ট্ৰেশ্যন অফ ট্ৰাইবেল এৰিয়াজ ইন দ্য ষ্টেট অফ আসাম, মেঘালয়া, ত্ৰিপুৰা এণ্ড মিজোৰাম। এইটো চৰ্টত এনেকৈ মনত ৰাখিব পাৰি, এ টি এম এম, আমাৰ যদি ইউজ কৰোঁ এ টি এম পইচা ল'বৰ কাৰণে, এ টি এম এম ডাবল এম আহিব, এ মানে আসাম, টি মানে ত্ৰিপুৰা, এম মানে মেঘালয় আৰু মিজোৰাম। ঠিক আছে, এই চাৰিখন ষ্টেটত মানে এনেকুৱা এডিশ্যনেল কিছুমান যিখিনি ট্ৰাইবেল লোক আছে তেওঁলোকৰ অট'নমাছ শাসনৰ কাৰণে তেওঁলোকক স্পেচিয়েল পাৱাৰ দিয়া হৈছে আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ দ্বাৰা। ঠিক আছে, আৰু তাৰ দ্বাৰা কেনেকুৱা হ'ব পাৰে, অট'নমাছ ডিষ্ট্ৰিক্ট হ'ব পাৰে বা অট'নমাছ ৰিজিয়ন ফৰ্ম কৰিব পাৰে এটা এটা স্পেচিফিক ট্ৰাইবেল গোটে। ঠিক আছে, তো এতিয়া আমাৰ ইণ্ডিয়াত ক'ব গ'লে এই লাডাখৰ ফালে এটা পৰ্চন আছে, ৱেষ্ট বেংগলত এটা পৰ্চন আছে, আৰু নৰ্থ ইষ্টত মই যিকেইটা ক'লোঁ, অসম, ত্ৰিপুৰা, মেঘালয় আৰু মিজোৰাম, এই চাৰিখন ষ্টেটত আছে। এতিয়া আমাৰ ছিক্স ছিডিউল মতে ইয়াতে কাশ্মীৰ আৰু লাডাখ আৰু ৱেষ্ট বেংগলৰ পৰ্চনটো নাছিলে, কিন্তু এইটো বেলেগ এটা সাংবিধানিক প্ৰচেছৰ দ্বাৰা তেওঁ দিয়া হৈছে এইকেইটা। ছিক্স ছিডিউল মতে আমাৰ স্পেচিয়েলি মানে আমাৰ নৰ্থ ইষ্টৰ অসম, ত্ৰিপুৰা, মেঘালয় আৰু মিজোৰাম এই চাৰিখন ষ্টেটত দিয়া হৈছে, এ টি এম এম। ঠিক আছে,
তো অটোনমাস কাউন্সিল থাকার কারণে কিছুমান এডিশনেল পাওয়ার পায়, যেটো মানে ধরা এটা আমার অসমৰ মুখ্যমন্ত্রী কোন হিমন্ত বিশ্ব শর্মা, এটা কব গেলে হিমন্ত বিশ্ব শর্মার বা আমার যেটো অসমৰ যেটো ওভারঅল যেটো রুলিং হয় সেই রুলিংটোত মানে আমি অটোনমাস কাউন্সিল কিখনক মানে কিছুমান ক্ষেত্রে আমি কভার করব নোৱাৰো, কিছুমান ক্ষেত্রে কিছুমান ডিপার্টমেন্টত তেওঁলোকে ইন্ডিভিজুয়াল বা নিজৰ নিজা ডিসিশন লব পাৰে, ঠিক আছে, তেওঁলোকৰ এক্সিকিউটিভ লেজিসলেটিভ পাওয়ার আছে নিজা, জুডিশিয়াল পাওয়ার আছে নিজা, ট্যাক্সেশন এন্ড রেভিনিউ পাওয়ার আছে নিজা, ঠিক আছে, আমার যে ডিসপিউট সেক্রেটারিয়েট থাকে তেওঁলোকৰ নিজা, ইয়াৰ কাৰ্বি আংলং অটোনমাস কাউন্সিলৰ নিজৰ সেক্রেটারিয়েট আছে, তাৰপিছত এইটো নিজৰ সেক্রেটারিয়েট বুলি কব নাই কাউন্সিল বুলি কব লাগিব, এইটো কাৰ্বি আংলং অটোনমাস কাউন্সিলৰ অফিচ হয়, এইটো হল বড়োলেণ্ড অটোনমাস কাউন্সিলৰ অফিচ হয়, এইটো তেনেকে ডিমা হাছাও অটোনমাস কাউন্সিল, নিজা সেনেকে মানে সেক্রেটারিয়েটৰ নিচিনা তেওঁলোকৰ কাউন্সিল থাকে, তাত মানে এক্সিকিউটিভ মেম্বাৰ, চিফ এক্সিকিউটিভ মেম্বাৰ সেনেকে থাকে, ঠিক আছে। তাৰোপৰি অকল যে অটোনমাস ডিষ্ট্ৰিক্টেই থাকিব লাগিব সেনেকুৱা নাই, অটোনমাস ৰিজনো থাকিব পাৰে, আমাৰ অসমত টোটেল 12 ষ্টেচুটৰী অটোনমাস কাউন্সিল আছে, এয়া হ'ল তিৱা অটোনমাস কাউন্সিল ফৰ ইথনিক তিৱা পিপল, তিৱাসকলৰ কাৰণে তিৱা অটোনমাস কাউন্সিল, ৰাভা হাছাং অটোনমাস কাউন্সিল, মৰাণ অটোনমাস কাউন্সিল ফৰ মৰাণ পিপল, দুধনৈ ফৰ ইথনিক ৰাভা কছাৰী, মিচিং অটোনমাস কাউন্সিল ফৰ মিচিং পিপল, মটক অটোনমাস কাউন্সিল ফৰ মটক পিপল, কমতাপুৰ অটোনমাস কাউন্সিল ফৰ ৰাজবংশী পিপল, বড়ো কছাৰী ৱেলফেয়াৰ অটোনমাস কাউন্সিল ফৰ বড়ো কছাৰী পিপল লিভিং আউটচাইড দ্য বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন, সোণোৱাল কছাৰী অটোনমাস কাউন্সিল ডিব্ৰুগড়, ঠেঙাল কছাৰী অটোনমাস কাউন্সিল, তিতাবৰ এণ্ড দেউৰী অটোনমাস কাউন্সিল, লখিমপুৰ ফৰ ইথনিক দেউৰী কছাৰী, হয়নে, এইখিনি মানে কিছুমান বেলেগ সেনেকুৱা ছিক্স শিডিউলৰ মতে আমি যে ডিষ্ট্ৰিক্টেই ফৰ্ম কৰিব লাগিব সেনেকুৱা কথা নাই, আমি এটা স্পেচিফিক এৰিয়াত যদি সেই ট্ৰাইবৰ মানুহ আছে তেওঁলোককো সেনেকৈ স্পেচিয়েল কিছুমান পাৱাৰ দিয়া যায়, তেওঁলোকৰ বেলেগকৈ ইলেকশ্যন হয়, তেওঁলোকৰ তেনেকৈ চিফ এক্সিকিউটিভ মেম্বাৰ বা সেনেকৈ থাকিব যোনে এডিশ্যনেল কিছুমান আন আনিব পাৰে বা আসনৰ কাৰণে সুবিধাৰ কাৰণে কামখিনি কৰিব পাৰে তেওঁলোকে, ঠিক আছে। তো এতিয়া আমি নেক্সট চাওঁ ষ্টেট বাউণ্ডেৰীবিলাক কেনেকৈ ভাগ কৰিছে আমাৰ অসমে বাকীখন ৰাজ্যৰ লগত, ঠিক আছে। তো এইখিনি হৈ গ'ল আমাৰ অসম, হয় এই অসমখন মানে একদম পুৰা একদম চেণ্টাৰ জেগাত আছে আমাৰ নৰ্থ ইষ্টৰ ক'ব গ'লে। এতিয়া আমি যদি চাওঁ এইখিনি বগা পৰ্চনটো হৈ গ'ল ভূটান, ঠিক আছে, ভূটান, তাৰপিছত এইখিনি হৈ গ'ল আমাৰ অৰুণাচল প্ৰদেশ, বহুত ডাঙৰ এখন ষ্টেট হয় কিন্তু দেই অৰুণাচল প্ৰদেশখন, এইখিনি প্ৰায় একদম ক'ব গ'লে এইখিনিলৈকে আমাক কভাৰ কৰি আছে, চেফ গাৰ্ড দি আছে পুৰা, ঠিক আছে। এইখিনি হৈ গ'ল নাগালেণ্ড, অৰুণাচলৰ ৰাজধানী ইটানগৰ, নাগালেণ্ডৰ কোহিমা, এইখিনি পৰ্চন হৈ গ'ল মণিপুৰ, মণিপুৰৰ ইম্ফল, এইখিনি হৈ গ'ল মিজোৰাম, মিজোৰামৰ লগত আইজল, এইখিনি হৈ গ'ল ত্ৰিপুৰা, ত্ৰিপুৰাৰ ৰাজধানী আগৰতলা, ঠিক আছে, আৰু এই পৰ্চনটো হৈ গ'ল মেঘালয়, মেঘালয়ৰ হৈ গ'ল শ্বিলং, ঠিক আছে, আৰু এই হোৱাইট পৰ্চনটো এইখিনি হৈ গ'ল বাংলাদেশ, ঠিক আছে। মানে এতিয়া অসমখনে আৰু এই পৰ্চনটো, এই পৰ্চনটো চিকেন নেক বুলি যে কয়, এইখিনি চিকেন নেক বুলি কোৱা এইখিনি হ'ল আমাৰ ৱেষ্ট বেংগল, ঠিক আছে। আমি কুট কিংডম পঢ়োঁতে আমি পঢ়িছিলোঁ কেনেকৈ আমি এই পৰ্চনটো আমাৰ অসমৰ পৰা গুচি গ'ল, আগতে আমাৰ এয়া গোটেইখিনি নৰনাৰায়ণে শাসন কৰিছিলে এইখিনি গোটেইখিনি, ঠিক আছে। তো টোটেল আমাৰ ক'ব গ'লে অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰা, মেঘালয় আৰু ৱেষ্ট বেংগল, টোটেল 1, 2, 3, 4, 5, 6, 7 সাতখন ৰাজ্যৰ লগত অসমে ষ্টেট বাউণ্ডেৰী শ্বেয়াৰ কৰে, ঠিক আছে, সাতখন ৰাজ্যৰ লগত অসমে ষ্টেট বাউণ্ডেৰী শ্বেয়াৰ কৰে, ঠিক আছে। নেক্সট আমি ইণ্টাৰনেশ্যনেল বৰ্ডাৰ চাম, ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী উইথ ভূটান, ঠিক আছে, এইটো চোৱা। এতিয়া এই কোকৰাঝাৰে ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী শ্বেয়াৰ কৰিছে ভূটানৰ লগত, চিৰাংখনে কৰিছে, বাক্সাখনে কৰিছে আৰু এইফালে ওদালগুৰিয়ে কৰিছে, মানে টোটেল চাৰিখন ডিষ্ট্ৰিক্ট যিকেইখন বি টি এ ডি এৰিয়াত পৰে, বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্ট, বি টি এ ডি এৰিয়াত থকা চাৰিখন ডিষ্ট্ৰিক্টে টোটেল ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী শ্বেয়াৰ কৰে ভূটানৰ লগত, কোকৰাঝাৰ, চিৰাং, বাক্সা, ওদালগুৰি, ঠিক আছে। নেক্সট ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী শ্বেয়াৰ কৰে বাংলাদেশৰ লগত কাছাৰ আৰু কৰিমগঞ্জ, যদি মেপখন এনেকৈ চোৱা যায় এইখন একদম যিটো চাউথ পৰ্চন, এইখিনি কাছাৰ, এই পৰ্চনটো দেখিছেনে এইখিনি পৰা, এইখিনি এইখিনি বাংলাদেশ, আৰু এইখিনি কৰিমগঞ্জৰ লগত বহুত ডাঙৰ এটা এৰিয়া শ্বেয়াৰ কৰে বাংলাদেশৰ লগত,
ঠিক আছে। নেক্সট ইন্টারন্যাশনাল বাউন্ডারি শেয়ার করে বাংলাদেশের লগত ধুবুরী আর সাউথ শালমারা মানকাছা। ধুবুরীখন ব্রহ্মপুত্র নদীর উত্তর পাড়ে ধুবুরী আর ব্রহ্মপুত্র নদীর দক্ষিণ পাড়ে সাউথ শালমারা মানকাছা। ঠিক আছে, এইখানে ইন্টারন্যাশনাল বাউন্ডারিখিনি এবার চাই দিলে ভালো হবে মেপত। এখন হয়ে গেল অসমের মেপখন, হয় ইন্টারন্যাশনাল বাউন্ডারি আমার শেয়ার করে মেইনলি ভুটানোর লগত। এখিনি হল ভুটান, এখিনি হল বাংলাদেশ, দুখন মানে দেশের লগত ইন্টারন্যাশনাল বাউন্ডারি শেয়ার করে। ভুটানোর লগত কি কি হয়, কোকরাঝার, চেরাং, বাক্সা আর উদালগুড়ি, এই চারিখন ডিস্ট্রিক্টে ইন্টারন্যাশনাল বর্ডার শেয়ার করে ভুটানোর লগত। তারপর ইফিলে হয়ে গেল ধুবুরী আর সাউথ শালমারা মানকাছা, দুখন ডিস্ট্রিক্টে ইন্টারন্যাশনাল বর্ডার শেয়ার করে বাংলাদেশের লগত। তারপর এফিলে হয়ে গেল কাছাড় আর করিমগঞ্জ, দুখন ডিস্ট্রিক্টে ইন্টারন্যাশনাল বর্ডার শেয়ার করে বাংলাদেশের লগত। ঠিক আছে, এইখানে পরীক্ষাতে ইম্পর্টেন্ট হয় অকমান। এতিয়া এটা এডিশনেল পয়েন্ট দিছো ইয়াতে, আমি জানো না নাই, এবার চাও। টোটেল ভারতত ল্যাঙ্গুয়েজ আছে 447, মানে প্রায় কব গেলে 500 বলে ধরব পারো। ঠিক আছে, এপ্রক্সিমেটলি 500 অর 447 ল্যাঙ্গুয়েজেস। ইন্ডিয়া হ্যাজ দ্য টোটেল ওয়ার্ল্ড ফোর্থ হাইয়েস্ট নাম্বার অফ ল্যাঙ্গুয়েজেস, গোটে পৃথিবীর ভিতর ইন্ডিয়ার হাইয়েস্ট, ফোর্থ লার্জেস্ট, ফোর্থ হাইয়েস্ট মানে ল্যাঙ্গুয়েজ আছে ইন্ডিয়া 447। এই 447-ৰ ভিতর টোটেল 22টা ল্যাঙ্গুয়েজে আমার সংবিধানের স্বীকৃতি পাইছে 8th Schedule-ৰ জৰিয়তে। ঠিক আছে, 6th Schedule-ৰ মতে আমি অসম, মেঘালয়, ত্রিপুরা, মিজোরামে যেটো কাউন্সিল ফর্ম করার অধিকারটো পাইছে। ঠিক আছে, আর 8নম্বৰ Schedule-ৰ পৰা আমি আমার 22টা ল্যাঙ্গুয়েজে স্বীকৃতি পাইছে। ঠিক আছে, তো এই 22টা ল্যাঙ্গুয়েজের ভিতর যদি আমি অ্যালফাবেটিক্যালি চাও, প্রথমতে 3টা আহিব, আসামিস, বেঙ্গলি এন্ড বড়ো। ঠিক আছে, আর আমি কিমান ভাগ্যবান চোৱা, আমার এই 3টা ল্যাঙ্গুয়েজ আমার অসমত চলে, যেটো আমার ব্রহ্মপুত্র ভ্যালি বলে কোম আমি সাধারণত, ব্রহ্মপুত্র নদীর উপরে উত্তর দিক, দক্ষিণ দিক, এইখানে জায়গা শদিয়ার পর ধুবুরীলৈকে অসমীয়া ভাষা চলে। তারপরে যেটো বরাক ভ্যালি এরিয়া তাতে বেঙ্গলি ভাষা চলে, তারপর যেটো বিটিএডি এরিয়া তাত বড়ো ভাষা চলে, তারপর যিখিনি কার্বি আংলং আর ডিমা হাসাও তাতে রিজনেল ল্যাঙ্গুয়েজ প্লাস ইংলিশ আর আসামিস গোটেখিনি চলে। ঠিক আছে, তো কব গেলে আমি চাও যে 22টা স্বীকৃতিপ্রাপ্ত ভাষার ভিতর আমার 3টা ল্যাঙ্গুয়েজ আমার অসমত চলা ভাষা না। তো এনেকুৱা চাগে চাব গেলে গোটেই ইন্ডিয়াত এনেকে নোলাব নেকি যে এখন রাজ্যত চলা 3টা ভাষা 22টা ল্যাঙ্গুয়েজের ভিতর আছে না। ঠিক আছে, তারপরেই যদি চাও আমি টোটেল ভারতের রাজ্য আছে 28খন আর টোটেল ইউনিয়ন টেরিটরি আছে 8খন, মানে 36খন যদি এরিয়ার ভিতর অকল 8টা ক্লাসিক্যাল ড্যান্সে স্থান পাইছে, আর সেই ক্লাসিক্যাল ডান্সের ভিতর এটা আছে সত্রিয় ডান্স। এফালের পর আমি ইমান ভাগ্যবান, হয়নে? এইটা নতুন পয়েন্ট, এডিশনেল পয়েন্ট এড করলো ইয়াতে। তারপর আমি পুঙ্খানুপুঙ্খ জ্ঞান চ্যানেলটির জড়িয়ে আমার গ্লোরিয়াস হিস্ট্রি অফ আসামের বিভিন্ন পার্ট আমি এক্সট্রাকে ইন্ডিভিজুয়ালি বনাইছো। কোচ রাজবংশ, চুটিয়া রাজবংশ, আহোম রাজবংশ, কছারী রাজবংশ, বারভূঞা সকলের বিষয়ে যদি কোনোবাই চা নাই এখানে চাব পারে। থ্যাংকস ফর ওয়াচিং, নেভার স্টপ লার্নিং, স্টে সেফ এন্ড হেলদি। এইখানে আসলে আজির পয়েন্ট, থ্যাংক ইউ সো মাচ।